ইতিমধ্যে এক প্ৰকাৰৰ কাউণ্টডাউন আৰম্ভ হৈছে আপোনাৰ ড্ৰাইভিং লাইসেন্স আৰু আৰসি আপুনি ডিজিটেল কৰিব লাগিব শীঘ্ৰে এই কাম কৰিব লাগিব অন্যথা আপোনাৰ যি ড্ৰাইভিং লাইসেন্স আছে আৰসি আছে নাইবা অন্যান্য বাহনৰ যিসমূহ নথিপত্ৰ আছে সেইসমূহ অচল হৈ পৰিব পাৰে Hello friends, আপোনালোকে নিশ্চয় টিভি চেনেলত এই নিউজবিলাক বাইছ টকা শুনিছে প্ৰায় বাজি আছে নিউজবিলাক যে আপোনাৰ গাড়ী সকলোখিনি ডকুমেণ্ট ডিজিটেল কৰিব লাগে লাইসেন্স হওক আৰসি হওক সকলোখিনি ডিজিটেল কৰিব লাগে এতিয়া মেইন কথাটো হ'ল কোনে কোনে ডিজিটেল কৰিব লাগে ডিজিটেল মানে অৰ্থটো কি বা কোনবিলাকে ডিজিটেল কৰিবলগীয়া হয় সাধাৰণতে ডিজিটেল এইখিনি কৰিব লাগিব যিখিনি বহুত পুৰণা লাইসেন্স আৰু পুৰণা আৰসি আৰু মোৰ ধাৰণা যে এতিয়ালৈকে কোনো ডিজিটেল নকৰাকে বা স্মাৰ্ট কাৰ্ড নথকাকে কাৰো লাইসেন্স বা আৰসি নাই কাৰণ প্ৰায় 10 বছৰ মানৰ পাছৰ পৰা সকলোবিলাক লাইসেন্স আৰু আইসি ডিজিটেল হৈ আহিছে ডিজিটেল মানে স্মাৰ্ট কাৰ্ডত আহিছে স্মাৰ্ট কাৰ্ড হৈছে ডিজিটেল মানে স্মাৰ্ট কাৰ্ড কিন্তু নিউজ চেনেলবিলাকৰ এটা মানুহক কনফিউজ কৰি দিছে যে আপোনালোকে ডিজিটেল কৰিব লাগে সকলো ডকুমেণ্ট ডিজিটেল কৰিব লাগে 3 মাহ সময় আছে ইমান দিন সময় আছে সকলোকে এটা ডাউট কৰি দিছে আৰু এটা কনফিউজ কৰি দিছে প্ৰকৃততে কৰিব লাগে কি যদি আপোনাৰ কাৰ্ডটো স্মাৰ্ট কৰা নাই তেনেহলে স্মাৰ্ট কৰিব লাগে সো মই আপোনাক দেখাইছো স্মাৰ্ট কাৰ্ড এখন আৰসি হয় ইয়াত দেখিবলৈ পাইছে এটা সিম আছে প্লাষ্টিকৰ সিম এটা লগত সিম এটা যোগ হৈ আছে যদি আপোনাৰ কাৰ্ডটো এনে ধৰণৰ হয় স্মাৰ্ট কাৰ্ড হয় এটা সিম থাকে তেনেহলে আপোনাৰ ডিজিটেল কাৰ্ড হয় যদি আপোনাৰ লাইসেন্স আছে লাইসেন্সৰ যদি এটা স্ক্যানাৰ কোড আছে এতিয়া দেখিবলৈ পাইছে এটা স্ক্যানাৰ কোড দেখিবলৈ পাইছে না স্ক্যানাৰ কিউআৰ কোড এই কিউআৰ কোড যদি আপোনাৰ লাইসেন্সত আছে তেনেহলে আপোনাৰ লাইসেন্সখন স্মাৰ্ট হয় আৰু যদি আপুনি 10 বছৰৰ পাছত লাইসেন্স বনাইছে তেনেহলে আপোনাৰ কাৰ্ডটো স্মাৰ্টই হয় আৰু তাত কোনো টেনচন ল'বলৈ কথা নাথাকে ডিজিটেল হয় যদি তাৰ আগৰ লাইসেন্স আছে তেনেহলে আপুনি ডিজিটেল কৰিব লাগিব আগৰ লাইসেন্সবিলাক কি হ'ব ৰিনিউ কৰিবলগীয়া আছে ৰিনিউ কৰিলে আকৌ নতুনকৈ স্মাৰ্ট কাৰ্ড অলৰেডি পালেই গতিকে আৰু এতিয়া কাৰো ওচৰত আগৰ পুৰণা লাইসেন্স আছে বা পুৰণা আৰসি আছে যে থাকিব নালাগে মানে সকলোখিনি স্মাৰ্ট অলৰেডি হৈ গ'ল যদি কেনেবাকৈ আছে তেনেহলে আপুনি স্মাৰ্ট কাৰ্ড কৰিব পাৰিব অনলাইন এপ্লাই কৰিব পাৰিব ৰিপ্লেচ কৰিব পাৰিব তাত স্মাৰ্টৰ কাৰণে এপ্লাই নহয় ৰিপ্লেচ বুলি এটা অপচন আছে আপোনালোকক মই দেখাম ইয়াৰ পাছৰ ভিডিঅ'টোত কেনেকৈ আপুনি পুৰণা লাইসেন্সখন স্মাৰ্ট কৰিব পাৰিব এখন মোৰ পুৰণা লাইসেন্স আছে মই আপোনালোকক দেখাব বিচাৰিছো যদি আপোনাৰ ওচৰত এনে ধৰণৰ লাইসেন্স আছে আগতেই বনোৱা লাইসেন্স কিন্তু লেমনিশ্যন কৰি কাগজৰ লাইসেন্স আছে বা আৰসি আছে তেনেহলে আপোনাৰ এই লাইসেন্সখন স্মাৰ্ট কৰিব লাগিব স্মাৰ্টৰ কাৰণে ৰিপ্লেচ কৰিব লাগিব মানে ডিজিটেল কৰিব লাগিব সো মেইন কথা হেতুৱে আপোনাৰ লাইসেন্সখন ডিজিটেল এনেদৰে কৰিব পাৰিব কিন্তু যিবিলাক নিউজ বাজি আছে সেই নিউজবিলাকত বহুত কিবা এটা দেখাইছে যে হেতু নহয় সাধাৰণতে আজিকালি সকলোৰে লাইসেন্স স্মাৰ্ট আৰু ডিজিটেল হৈ গ'ল গতিকে আকৌ টেনচন ল'বলৈ কথা নাথাকে যদি আপোনাৰ ওচৰত কেনেবাকৈ পুৰণা লাইসেন্স আছে বা পুৰণা আৰসি আছে তেনেহলে অনলাইন যোগে আপুনি হেখন ৰিপ্লেচ কৰিব পাৰিব সো আজি ভিডিঅ'টো কেনেকৈ ৰিপ্লেচ কৰিব পাৰি অসমত এইখিনি এভেইলেবল আছে নাই সকলো ৰাজ্যতে বৰ্তমানলৈকে যেটো ডিজিটেল কৰা প্ৰসেসটো বা স্মাৰ্ট কাৰ্ডৰ কাৰণে এপ্লাই কৰা প্ৰসেসটো এভেইলেবল নহয় আমাৰ অসমত সকলোবিলাক আইডিয়াতে হয়তো নাথাকিব পাৰে সো আজি আপোনালোকক দেখাম কেনেকৈ আপুনি আপোনাৰ লাইসেন্সখন ৰিপ্লেচ কৰিব বা আপোনাৰ আৰসিখন ৰিপ্লেচ কৰিব স্মাৰ্ট বা ডিজিটেলে ফ্ৰেন্ডছ ড্ৰাইভিং লাইসেন্স হওক বা আপোনাৰ আৰসি হওক যদি অনলাইন ডিজিটেল কৰিব বিচাৰে বা ৰিপ্লেচ কৰিব বিচাৰে তেনেহলে পৰিবহণ অফিচিয়েল ৱেবছাইটলৈ আহিব লাগিব পৰিবহণ অফিচিয়েল ৱেবছাইটৰ লিংকটো ভিডিও ডেসক্ৰিপচনত দিয়া আছে আপুনি লিংকটো ওপেন কৰি ডাইৰেক্ট আপুনি এই পেজটোলৈ আহি যাব পাৰিব এই পেজটোলৈ অহাৰ পাছত আপুনি বহুত কেইটা সাৰ্ভিস দেখিবলৈ পাব প্ৰথম ইয়াত দেখিবলৈ পাইছে ড্ৰাইভিং লাইসেন্স এণ্ড মোৰ ড্ৰাইভিং লাইসেন্সৰ ৰিলেটেড যিখিনি সাৰ্ভিস আছে সেইখিনি দেখিবলৈ পাব তাৰপিছত দেখিবলৈ পাইছে ড্ৰাইভিং স্কুল তাৰপিছত দেখিবলৈ পাইছে অনলাইন টেষ্ট এণ্ড এপইণ্টমেণ্ট আৰু নেক্সট ইয়াত দেখিবলৈ পাইছে আদাৰ সাৰ্ভিস অপচনত ক্লিক কৰি দিব নেক্সট এই পেজটো আহি যাব ইয়াত আপুনি ষ্টেট সিলেক্ট কৰিব আৰু সকলোবিলাক ষ্টেটতে এতিয়া অনলাইন ৰিপ্লেচমেণ্ট অপচনটো নাই গতিকে আপুনি অসমত যিটো আৰটিঅত আপুনি এপ্লাই কৰিব বিচাৰিছে সেই আৰটিঅত আছে নাই আপুনি চেক কৰি চাব পাৰিব এনেদৰে ষ্টেট সিলেক্ট কৰিব আসাম নেক্সট পেজটো এনেদৰে ওপেন হৈ আহিব আৰু লগতে এটা পপআপ ওপেন হৈ আহিব ইয়াত দেখিবলৈ পাইছে এটা পপআপ ওপেন হৈ আহিছে আৰু ইয়াত যিখিনি সাৰ্ভিস আছে কন্টেক্ট লিষ্ট মানে আৰটিঅ আপুনি ভিজিট নকৰাকৈ যিখিনি সাৰ্ভিস ল'ব পাৰিব সেইখিনি ইয়াত মেনশ্যন কৰা আছে ইয়াৰ ভিতৰত যিকোনো আপুনি সাৰ্ভিস ল'ব পাৰিব লাৰ্ণাৰ লাইসেন্স এপ্লাই কৰিব পাৰিব কন্টেক্ট লিষ্ট হয় আৰু এটা অপচন দেখিবলৈ পাব ৰিপ্লেচমেণ্ট ডিএল ৰিপ্লেচ কৰিব লাগিব মানে ডিজিটেল কৰিব লাগিব অল্ড ডিএলখন সো ৰিপ্লেচমেণ্ট ডিএল অপচনত ক্লিক কৰি দিব আৰু নেক্সট পেজটো এনেদৰে ওপেন হৈ আহিছে ইয়াত দেখিবলৈ পাইছে ড্ৰাইভিং লাইসেন্সৰ নাম্বাৰটো এণ্টাৰ কৰিবৰ কাৰণে অপচন আছে আৰু ইয়াত আপুনি ড্ৰাইভিং লাইসেন্সৰ নাম্বাৰটো এণ্টাৰ কৰি দিব নেক্সট ইয়াত দেখিবলৈ পাইছে ডেট অফ বাৰ্থ এণ্টাৰ কৰিবৰ কাৰণে অপচন আছে ডেট অফ বাৰ্থটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত যেটো কেপচাৰ দেখিছে কেপচাৰ ফিল কৰিব এণ্ড গেট ডিএল অপচনত ডিটেইলছ অপচনত ক্লিক কৰি দিব ডিএলৰ ডিটেইলছ চেক কৰিবৰ কাৰণে ডিটেইলছ অপচনত ক্লিক কৰিব যদি আপোনাৰ ডিটেইলছখিনি যেতিয়া আহিব তাৰ অৱস্থা আপুনি প্ৰচিড কৰিব পাৰিব কিন্তু এটা কথা মনত ৰাখিব ইয়াত ডিএলৰ যেটো
নাম্বাৰ এণ্টাৰ কৰিব পুৰণা ডিএলবিলাকত সাধাৰণতে 4টা বা 5টা সংখ্যাহে থাকে চ' সেই ফৰ্মেটটো আপুনি কেনেদৰে এণ্টাৰ কৰিব ইয়াত তলত মেনশ্যন কৰা আছে ইয়াত আপুনি যেনেদৰে মেনশ্যন কৰা আছে তেনেদৰে আপুনি এণ্টাৰ কৰিব লাগিব যেনে ধৰি লওক আৰ জে ইয়াত দেখিবলৈ পাইছে আৰ জে সাধাৰণতে আমাৰ এতিয়া অসমৰ ক'লে AS হ'ব AS 0102 তেনেদৰে থাকে চ' আপুনি চিলেক্ট কৰিব যে ASN 0102 আপোনাৰ কোনটো RTO হয় যদি গুৱাহাটী হয় 01 হয় যদি যোৰহাট হয় 03 শিৱসাগৰ 04 তেনেদৰে আপোনাৰ কোনটো RTOত আছিলে সেইটো 01 হয় 04 হয় সেইটো আপুনি ইয়াত লিখিব লাগিব তাৰপাছত আপুনি লিখিব লাগিব কোনটো চনত আপোনাৰ লাইচেন্সখন বনাইছিলে যদি বনাইছিলে 2000 চনত বনাইছিলে বা 1999 ত বনাইছিলে গতিকে আপুনি স্লেছ দিয়াৰ পাছত আকৌ স্লেছ দিব স্লেছ দিয়াৰ পাছত সেই চনটো লিখিব যদি 2000 চনত বনাইছিলে 2000 লিখিব তাৰপাছত আকৌ স্লেছ দিব স্লেছ দিয়াৰ পাছত আপুনি ড্ৰাইভিং লাইচেন্সখনত চাব যে আপোনাৰ ড্ৰাইভিং লাইচেন্সত কেইটা সংখ্যা আছে যদি 5টা সংখ্যা আছে স্লেছৰ পাছত আকৌ 2টা সংখ্যা লগাই 5টা সংখ্যাটো এড কৰিব যেনে ধৰি লওক 5টা সংখ্যা থাকিলে 2টা 0 আগত লগাব যদি 4টা সংখ্যা থাকে 3টা 0 আগত লগাব মুঠতে লাইচেন্সৰ যিটো নাম্বাৰ হয় সেইটো 7টা সংখ্যা হ'ব লাগিব আৰু তেনেদৰে আপুনি ফৰ্মেটটো ইয়াত মেনশ্যন কৰা আছে কেনেদৰে আপুনি ফৰ্মেটটো লিখিব লাগিব তেনেদৰে লিখিব তাৰপিছত যিটো ৰেট অফ বাৰ্থ হয় সেইটো চিলেক্ট কৰিব কেলেণ্ডাৰখনত চিলেক্ট কৰাৰ পাছত যিটো কেপচাৰ দেখিছে কেপচাৰটো ফিল কৰি গেট ডিটেইলছত ক্লিক কৰি দিব যেতিয়া আপোনাৰ ডিটেইলছখিনি আহিব তাৰপাছত প্ৰচিড অপশ্যনত ক্লিক কৰি নেক্সট প্ৰচেছটোলৈ যাব লাগিব নেক্সট প্ৰচেছটোলৈ যোৱাৰ পাছত আপুনি আপোনাৰ অনলাইন ডিটেইলছখিনি ফিল কৰিব লাগিব যিখিনি ফিল কৰিবলৈ বাকী থাকে আৰু আপুনি মিনিমাম এটা পে'মেণ্ট কৰিব লাগিব তাৰপাছত আপোনাৰ যিখন ড্ৰাইভিং লাইচেন্স আছে সেই ড্ৰাইভিং লাইচেন্সখন যিখন স্মাৰ্ট কাৰ্ড হয় স্মাৰ্ট কাৰ্ডলৈ ৰিপ্লেচড হৈ আপোনাৰ ডাকযোগে ঘৰলৈ আহি যাব